Hello friends, welcome to my channel Joy Technicals and News. আজি আপোনালোকক যিসকল ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ হয় তেওঁলোকৰ কাৰণে যেহেতু ভালে কেইটা নোটিফিকেশন নতুনকৈ আহিছে গতিকে সেই নোটিফিকেশন বিলাকৰ ওপৰত আপোনালোকৰ সবিশেষ জনাম মই ইয়াত গতিকে আপোনালোকে ভিডিওটি শেষলৈকে চাব আৰু যদি আপোনালোক মোৰ চেনেলটো নতুনকৈ আহিছে তেনে প্লিজ সাবস্ক্ৰাইব কৰি কাষত থকা যেটো বেল আইকন হেতু প্ৰেছ কৰি ৰাখিব ইয়াত আপোনালোকৰ যিকেইটা নোটিফিকেশন সাধাৰণতে আহিছে আজি সেইকেইটা আপোনালোকক মই ক'বলৈ বিচাৰিম প্ৰথম নোটিফিকেশনটো হৈছে প্ৰগ্ৰামৰ ওপৰত অৰ্থাৎ আপোনালোকৰ এক্সামিনেশন Program report আহিছে আৰু ইয়াত আপোনালোকক কি কৈছে program for BCA second semester backlog 4th and 6th semester regular examination 2021 to be held in 2022 under DODL যিসকল DODL ৰ আন্ডাৰত পঢ়ি আছে যিসকল BCA ৰ হয় তেওঁলোকৰ second আৰু 4th আৰু 6th semester ৰ যি backlog বা যিসকল backlogৰ হয় তেওঁলোকৰ প্ৰগ্ৰামখন আহিছে আৰু আপোনালোকক এই প্ৰগ্ৰামখন মই দেখুৱাবলৈ চেষ্টা কৰিম গতিকে আপোনালোকক মই এই প্ৰগ্ৰামখন দেখুৱাবলৈ চেষ্টা কৰিছো সো আপোনালোকে দেখা পাইছে প্ৰগ্ৰাম ফৰ BCA সেকেন্ড সেমিষ্টাৰ বুলি দিছে আৰু ইয়াত আপোনালোকৰ যি পৰীক্ষা BCA সেকেন্ড সেমিষ্টাৰ বেকলগৰ তেওঁলোকৰ ৰেগুলাৰ আৰু বেকলগ দুইখিনিয়ে যেহেতু আত আগবঢ়াইছে সো ইয়াত আপোনালোকক মই দেখুৱাইছো বেকলগৰ প্ৰথমতে বেকলগ খিনি পৰীক্ষা হ'ব 9/11/2022 ৰ পৰা ষ্টাৰ্ট হৈ যাব আৰু তেওঁলোকৰ পৰীক্ষা বিলাক শেষ হৈ যাব 1/12/2022 দ্বিতীয় আপোনালোকৰ যেটো আসলতে আছে হেয়া হৈছে আপোনালোকৰ 4th semester আৰু লগতে 6th semester ৰেগুলাৰ সকলৰ কাৰণে আৰু হেখিনিও আপোনালোকৰ একেখিনি একেটা ৰুটিনতে গুটেইখিনিৰে প্ৰগ্ৰাম দিছে গতিকে আপোনালোকে হেতু চাই লব 9/11/2022 ৰ পৰা 1/12/2022 লৈকে যিকিটা পৰীক্ষা আছে হেকিটা আপোনালোকৰ 2nd 4th আৰু 6th গুটেইখিনিৰ কাৰণে প্ৰগ্ৰামখন আগবঢ়াইছে সো এটো হৈছিল আপোনালোকৰ প্ৰথম নোটিফিকেশন যেটো ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ফালৰ পৰা আহিছিল দ্বিতীয়টো নোটিফিকেশন আপোনালোকৰ কাৰণে আহিছে যেটো নেকি আপোনালোকৰ বিশেষকৈ যিসকল ডিগ্ৰী হয় হেসকলৰ কাৰণে আহিছে আৰু হেসকলৰ কাৰণে মই যিখন নোটিফিকেশন আহিছে হেখনৰ বিষয়ে মই অৱগত কৰিছো আৰু ইয়াত আপোনালোকৰ ডিগ্ৰী যিখিনি আহিছে এটো হৈছে backlog examinationৰ ওপৰত অৰ্থাৎ আপোনালোকৰ যিসকল নন CBCS ৰ হয় তেওঁলোকৰ আসলতে প্ৰগ্ৰামখন আহিছিল ফাৰ্ষ্ট থাৰ্ড আৰু ফিফথ সেমিষ্টাৰৰ কাৰণে আৰু সেই প্ৰগ্ৰামখন মই ইতিমধ্যে কিছু দিনৰ আগত আগবঢ়াইছো আপোনালোকৰ কাৰণে আপোনালোকে যদি চোৱা নাই তেতিয়াহলে নিশ্চয় আপোনালোকে সেই ভিডিওটো চাই ল'ব পাৰে যদিও আপোনালোকে সেই ভিডিওটো যদি চোৱাও নাই তথাপি ইয়াতো মই আপোনালোকক জনাই দিছো আপোনালোকৰ যিসকল ফাৰ্ষ্ট সেমিষ্টাৰ বেকলগ আছে নন CBCS ৰ তেওঁলোকৰ 5/12/2022 ৰ পৰা পৰীক্ষা আৰম্ভ হ'ব আৰু তেওঁলোকৰ পৰীক্ষা শেষ হৈ যাব 5/1/2023 ত শেষ হৈ যাব অৰ্থাৎ আপোনালোকৰ পৰীক্ষা এমাহৰ বাবে চলিব সম্পূৰ্ণ আৰু আপোনালোকৰ পৰীক্ষাবিলাক সাধাৰণতে 5/1/2023 ত শেষ হ'ব দ্বিতীয়টো যেটো আসলতে থাৰ্ড সেমিষ্টাৰ যিসকল হয় তেওঁলোকৰ কাৰণে আপোনালোকৰ পৰীক্ষাবিলাক আৰম্ভ হ'ব 5/12/2022 ৰ পৰা তেওঁলোকৰ পৰীক্ষা ষ্টাৰ্ট হ'ব আৰু তেওঁলোকৰ পৰীক্ষা 5/1/2023 ত শেষ হৈ যাব নেক্সট আপোনালোকৰ যিসকল 6th সেমিষ্টাৰ বা সৰি 5th সেমিষ্টাৰ যিসকল আছে হেসকলৰ কাৰণে 14/12/2022 ৰ পৰা ষ্টাৰ্ট হ'ব পৰীক্ষা আৰু তেওঁলোকৰ পৰীক্ষা 28/12/2022 ত শেষ হৈ যাব এইখিনি হৈছে আপোনালোকৰ ফাৰ্ষ্ট থাৰ্ড আৰু ফিফথ সেমিষ্টাৰ যিসকল নন CBCS আছিল তেওঁলোকৰ প্ৰগ্ৰাম আৰু আপোনালোকে যিসকল CBCS ৰ হয় তেওঁলোকৰ ইতিমধ্যে আপোনালোকে প্ৰগ্ৰামখন পাইছে আৰু আপোনালোকক মই ইতিমধ্যে প্ৰগ্ৰামখন আগবঢ়াইছো আৰু আশা কৰিছো আপোনালোকে এই প্ৰগ্ৰামখন চাইছে যদি চোৱা নাই আপোনালোকে কমেন্ট কৰিব আৰু আপোনালোকৰ কাৰণে মই নতুনকৈ এটা ভিডিও বনাই হেখিনিত আপোনালোকক মই অৱগত কৰিম কেতিয়াবা প্ৰগ্ৰাম আছে আপোনালোকে কেনেকৈ ডাউনলোড কৰিব পাৰিব গুটেইখিনি কথা আপোনালোকক অৱগত কৰিম আৰু লগতে আপোনালোকে যদি সিলেবাসখন জানিব বিচাৰিছে কেনেকুৱা ধৰণৰ প্ৰশ্ন সাধাৰণতে আহিব পাৰে বা আপোনালোকৰ পৰীক্ষাত ফাৰ্ষ্ট থাৰ্ড আৰু ফিফথ CBCS বা নন CBCS সকলে যদি সিলেবাসখন বিচাৰে তেনলে নিশ্চয় আপোনালোকে মোক কমেন্ট কৰিব মই নিশ্চয় আপোনালোকৰ কাৰণে কালিৰ যেটো ভিডিও আনিম হেতু আপোনালোকক সিলেবাসৰ সম্পৰ্কে অৱগত কৰিম গতিকে আপোনালোকে যদি আপোনালোক হেখিনি জানিব বিচাৰিছে কমেন্ট কৰি দিব মই আপোনালোকৰ কাৰণে নিশ্চয় হে ভিডিওটো আনি দিম এই কিমানখিনি কথা কৈ আজি এই ভিডিওটো মই সমাপ্ত কৰিব বিচাৰিছো ধন্যবাদ ইমান দেৰি আপোনালোকে মনোযোগৰে গুটেইখিনি কথা শুনাৰ বাবে আৰু এটা কথা মই আপোনালোকক কওঁ আপোনালোকে প্লিজ মোৰ ভিডিওটো শেয়াৰ কৰিব যিমান পাৰে হিমান আৰু সাবস্ক্ৰাইব কৰি কাষত থকা যেটো বেল আইকন হেতু প্ৰেছ কৰি ৰাখিব আৰু যদি ভাল পায় তেতিয়াহলে প্লিজ লাইক এটা কৰিবলৈ নাপাহৰিব সো আজিলৈ ইমানখিনি কথা কৈ এই ভিডিওটো মই সমাপ্ত কৰিছো ধন্যবাদ